হেল্ল' এভৰিৱান, আজি মই আপোনালোকলৈ ছাগলী মাংসৰ এটা ৰেচিপি লৈ আহিছোঁ। ছাগলী মাংসৰ বহুত ধৰণৰ ৰেচিপি আছে। আজি মই কেনেদৰে বনালোঁ তাৰে এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব। আহকচোন এতিয়া দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। মাংসখিনি প্ৰথমতে মেৰিনেট কৰি ল'ম। ইয়াত মই আধা কেজি ছাগলী মাংস লৈছোঁ আৰু ইয়াত ডাঙৰ চামুচেৰে এচামুচ আদা নহৰু বটা দিলোঁ, 1 চামুচ ধনিয়া গুড়ি দিলোঁ, 1 চামুচ জিৰা গুড়ি দিলোঁ আৰু 1 কাপমানৰ জোখত ইয়াত দৈ দি দিছোঁ। আৰু ইয়াতে ব্ৰাউন অনিয়ন দিছোঁ আৰু ডাঙৰ চামুচেৰে 2 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। এতিয়া এই আটাইখিনি ভালদৰে হাতেৰে মিক্স কৰি লৈছোঁ। মাংসখিনি এতিয়া প্ৰায় 1 ঘণ্টামানৰ কাৰণে ঢাকি পেলাই ৰাখি দিম। আৰু আনফালে এয়া মিক্সি জাৰটোত 10-15টামান কাজু লৈছোঁ আৰু অলপমান শুকান নাৰিকলৰ গুড়ি লৈছোঁ। অলপ পানী দি ইয়াৰ এতিয়া মিহিকৈ এটা পেষ্ট বনাই ল'ম। আৰু এয়া কেৰাহীখন ভালদৰে গৰম কৰি ল'লোঁ। এতিয়া ইয়াত অলপমান মিঠাতেল দিছোঁ আৰু তেলখিনি ইয়াত গৰম হ'লত ইয়াত এতিয়া দিছোঁ 2 খিলা তেজপাত, 1টা শুকান জলকীয়া, লং, ইলাচি আৰু ডালচেনি। এতিয়া ডাঙৰ চাইজৰ 2টা পিঁয়াজ দিছোঁ আৰু এতিয়া পিঁয়াজখিনি অলপমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। মাছখিনি এয়া অলপ কালাৰ চেঞ্জ হ'লত এতিয়া ইয়াত মেৰিনেট কৰি থোৱা মাংসখিনি দি দিছোঁ। এতিয়া মাংসখিনি দি ল'লোঁ। ছাগলী মাংসটো কিন্তু ভাজিব লাগে দেই, বহুত দেৰি ভাজিব লাগে। যিমান মাংসটো ভাজিব তেতিয়াহে মাংসখিনি ভাল হয় খাবলৈ। মাংসখিনি এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ আৰু 10 মিনিটমানৰ কাৰণে এতিয়া হাই ফ্লেমত ৰাখি দিম। মাংসখিনি ভালদৰে লৰাই ল'লোঁ। এতিয়া ঢাকনিখন লগাই 10 মিনিটমান কাৰণে হাই ফ্লেমত ৰাখি দিম। তাৰ পিছত ইয়াৰ ঢাকনিখন আঁতৰাই লৈছোঁ। ইয়াত দেখিছে মাংসখিনিৰ পৰা কিমান পানী ওলাইছে। এইখিনি আকৌ এবাৰ লৰাই লৈছোঁ। হাই ফ্লেমতে এই মাংসখিনিৰ পৰা পানীখিনি শুকাই যোৱালৈকে এইখিনি ভাজি থাকিম। দহ মিনিটমানৰ পিছত ইয়াৰ ঢাকনিখন আঁতৰাই লৈছোঁ আৰু ইয়াত দেখিছে মাংসখিনিৰ পৰা পূৰা পানীখিনি শুকাই গৈছে। এতিয়া ইয়াত 1 চামুচ হালধি গুড়ি দিছোঁ আৰু সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। মাংসখিনি মেৰিনেট কৰোঁতে মই নিমখ দিয়া নাছিলোঁ, গতিকে ইয়াত জোখমতে নিমখ দি ল'লোঁ। অলপমান মিট মছলা দিছোঁ আৰু যিখিনি কাজু আৰু নাৰিকলৰ গুড়ি পেষ্ট বনাই লৈছিলোঁ সেই পেষ্টটো ইয়াতে দি লৈছোঁ। এতিয়া এই আটাইখিনি ভালদৰে মিক্স কৰি ল'ম। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'লোঁ আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি মাংসখিনি এতিয়া ভালদৰে সিজিবলৈ দিম। প্ৰায় 45 মিনিটমান ফ্ৰাই কৰাৰ পিছত এয়া দেখিছে মাংসখিনি কালাৰটো প্ৰায় চেঞ্জ হৈ গৈছে আৰু ছাইডৰ পৰা তেল বিৰিঙি আহিছে। এই মাংসটো যিমানেই ফ্ৰাই কৰিব সিমানেই বেছি খাবলৈ টেষ্টি হয়। মাংসখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। এতিয়া ইয়াত মই গৰম পানী অলপ যোগ কৰিছোঁ। পানীটো যিমানটো হিচাপত গ্ৰেভিটো ৰাখিব সিমানটো হিচাপত দি ল'ব। মই এইখিনি বেছি পনীয়া নকৰোঁ, অলপ গ্ৰেভি কৰিম। এতিয়া ভালদৰে মিক্স কৰি প্ৰায় 10-15 মিনিটমান সময়ৰ কাৰণে ঢাকনিখন লগাই ৰাখি দিম। ঢাকনিখন লগাই দিছোঁ আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ। আৰু এয়া ছাগলী মাংসখিনি ৰেডি হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি ল'ম আৰু আজিৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি ৰেচিপিটো চাই ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।